যদি আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ বাবে এপ্লাই কৰিছিলে তেন্তে আপোনাৰ বাবে আহি পৰিছে ভাল খবৰ, কিয়নো আজিৰ তাৰিখৰ পৰা আপোনাৰ এই চৰকাৰী ঘৰৰ টকাসমূহ সোমোৱা আৰম্ভ হৈছে। আৰু আপোনাৰ সোমাইছে নাই কেনেকৈ চেক কৰিব পাৰিব, আৰু 2024-25 বৰ্ষত যদি আপোনাৰ লিষ্টত নাম নাহে তেন্তে আপোনাৰ এই টকাটো নোহোৱাব। সেইবাবে আপোনাৰ প্ৰথমে চেক কৰিব লাগিব যে আপোনাৰ 2024-25 বৰ্ষৰ আপোনাৰ লিষ্টখনত নাম আহিছে নাই, কেনেকৈ চেক কৰিব পাৰিব সবিয়াকে এই ভিডিঅ'ৰ মাধ্যমে জনাই দিম। সেইবাবে ভিডিঅ'টো বহুতে এটা গুৰুত্বপূৰ্ণ, বহুতে ভাল ভিডিঅ', বহুত ইম্পৰ্টেণ্ট ভিডিঅ' এটা হ'বলৈ গৈছে। সেইবাবে ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই থাকিব। প্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি এইদৰে চাৰ্চ কৰি দিব PMAYG লিষ্ট, আপোনালোকে এইদৰে লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব আপোনালোকে সেই লিংকটোতে আপোনালোকে ক্লিক কৰি দিব। সেই লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এইদৰে আহি যাব। তাৰপিছত আপোনালোকে তলফালে অলপ স্ক্ৰল কৰি যাব। তলফালে স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, পঞ্চায়ত উইজ পাৰ্মানেণ্ট উইথ লিজ পলিটি লিজ ইজ এভেলেবল হেয়াৰ, এই হেয়াৰ বুলি অপশ্যনটো আছে, এই অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে কেঞ্চেল আৰু অকে আহিব, আপোনালোকে অকে অপশ্যনটোত ক্লিক কৰিব। অকে অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এতিয়া প্ৰথমে আপোনালোকে ইয়াত কেইবাখন অপশ্যন চাব হৈছে। ইয়াৰ পৰা আপোনালোকে যে আছে আৱাস অপ, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ইয়াত কেইবাখন অপশ্যন আহিব। ইয়াৰ পৰা আপোনালোকে ছেকেণ্ড অপশ্যনটো আছে যে ৰিপৰ্ট, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। এই ৰিপিট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এইদৰে আপোনালোকে কেইবাখন অপশ্যন আহিব, আপোনালোকে একদম শেষত যাব। শেষত গৈ এটা অপশ্যন পাব বেনিফিচিয়াৰী ডিটেইল ফৰ ভেৰিফিকেশ্যন, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে প্ৰথমে আপোনাৰ এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ ষ্টেট যিটো ছিলেক্ট কৰিব, যিহেতু আমাৰ অসম হয় আসামটো ছিলেক্ট কৰি ল'ম। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো, এই ছিলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টটো ভালদৰে চাই ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ নেক্সট এটা আহি যাব আপোনাৰ ব্লক, এই অপশ্যনটোত ক্লিক কৰিব, আপোনাৰ ব্লকটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আহি যাব আপোনাৰ গ্ৰাম পঞ্চায়ত, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যিটো গ্ৰাম পঞ্চায়ত ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ আহি গ'ল এতিয়া আপোনাৰ ইয়াৰ, যিহেতু আমি 23-24 বৰ্ষ, এই অপশ্যনটোত ক্লিক কৰি আপুনি তলফালে যাব। তলফালে গৈ আপোনাৰ 24-25 বৰ্ষটো পাই যাব, এইটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত এতিয়া আপুনি পুনৰ আকৌ এই ছিলেক্ট অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এতিয়া আমি যিহেতু প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ চাম, সেই প্ৰথম লিংকটো আছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, এই অপশ্যনটোত ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনালোকে তলফালে আহিব। তলফালে ইয়াত এটা কেপচা চাব, এই কেপচাটো আপোনালোকে প্লাছ বা মাইনাছ হয় যি হয় অংকটো কৰি এই বক্সত বহাই আপোনালোকে যে আছে ছাবমিট, জাষ্ট ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে তলফালে আহিব। তলফালে আহি চাব পাৰিছে আপোনাৰ বেনিফিচিয়াৰী নেম, ফাদাৰ নেম, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন আই ডি ইয়াত চাব পাব। তাৰপিছত আপোনালোকে ইয়াত চাওক স্কিম নেম, ফাইনেন্সিয়েল ইয়াৰ চাব পাৰিছেনে PMAYG 2024-25 আপোনালোকে আহি গ'ল। এতিয়া যদি আপোনাৰ এই লিষ্টত যদি আপোনাৰ নামটো আছে, আপোনালোকে এই আজিৰ তাৰিখত আপোনাৰ টকাটো একাউণ্টত সোমাই গ'ল, আপুনি আজিটো দেওবাৰে আপুনি চেক কৰিব নোৱাৰিব, কাইলৈ গৈ আপোনাৰ একাউণ্টত চেক কৰিব, নিশ্চয় আপোনাৰ টকাটো সোমাই গ'ল। এইদৰে আপোনালোকে অতি সহজে মোবাইলৰ জৰিয়তে আপুনি ঘৰত বহি চেক কৰিব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে। আৰু যদি আপোনালোকে এই ভিডিঅ'টো চাই কোনো ধৰণৰ সহায় হৈছে বুলি ভাবিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু কাকত থকা বেলেগটো প্ৰেছ কৰিব নাপাব, কিয়নো যেতিয়া মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ আপলোড দিম তেতিয়া আপোনালোকে সকলোতকৈ আগত লাভ কৰিব পাৰিব। সেইবাবে আজিলৈ ইমানটা পাইছোঁ, পুনৰ লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।